এই মুহূর্তত অসম টুডে দর্শকসকলক দিবলৈ উলাইছো এটা গুরুত্বপূর্ণ খবর। করোনা প্রতিরোধৰ বাবে ৰাজ্যত চলি থকা দীঘলীয়া লকডাউনৰ ফলত অন্যান্য উদ্যোগ ব্যৱসায়ী অনুষ্ঠানৰ লগতে এক জটিল পৰিস্থিতিৰ সন্মুখীন হৈছে কাৰ্বি আংলং জিলাৰ বকলি আঘাত সোনপুৰা গাঁৱৰ 15টাকৈ কেচুহাৰৰ উদ্যোগ। উল্লেখযোগ্য যে ৰাজ্যত চলি থকা দীঘলীয়া লকডাউনৰ ফলত গ্ৰাহকৰ অভাৱত মূৰে কপালে হাত দিয়াৰ পৰিৱেশ সৃষ্টি হৈছে কেচুহাৰৰ ব্যৱসায়ীসকলৰ। অন্যহাতে জিলা কৃষি বিভাগৰ তৰফৰ পৰাও পোৱা নাই কোনো ধৰণৰ সহাৰি। সেয়েহে সংবাদ মাধ্যমৰ জৰিয়তে কাৰ্বি আংলং জিলা কৃষি বিভাগক প্ৰয়োজনীয় ব্যৱস্থা হাতত ল'বলৈ আহ্বান জনাইছে বকলি আঘাতৰ সোনপুৰা গাঁৱৰ কেচুহাৰৰ ব্যৱসায়ীসকলে। কেনেকুৱা ইয়াত? কেনেকুৱা মানে আপোনাৰ ভালেই। আপোনাৰ ইয়াত প্ৰায় 10 ঘৰমান আছে, তেনেকুৱা ধৰণৰ প্ৰায় 2-3টাকে টেংকি আছে আৰু কেচুহাৰৰ কাৰখানা চলাই আছে আৰু। কেনেকুৱা লাভালাভটো? লাভালাভ মানে তেনেকুৱাকে ধৰক হৈছে বুলি ক'ব পাৰি আৰু গতানুগতিক আৰু। এইকে বেচিব পাৰিছা নে? বেচিছো বেচাটো, হলে লকডাউনৰ ফলত অলপ মানে বিক্ৰীটো কম হৈছে আৰু দামটো মানে কি প্ৰতি কেজিত আগতে ধৰক যিটো আছিল সেইটো পোৱা নাই, বৰ্তমান 10 টকা মানকে পোৱা গৈ আছে। এতিয়া লকডাউনত তোমালোকৰ ষ্টক হৈ গৈছে নেকি? ষ্টক কিছু পৰিমাণে হৈছে হৈছে, তাৰমানে বিক্ৰীটো কম হৈছে। কি কম হৈছে কি ক'বা চৰকাৰ? চৰকাৰক আমাৰ অনুৰোধ থাকিল আৰু চৰকাৰে যাতে এইবিলাক এগ্ৰিকালচাৰ ফালৰ পৰা ডিপাৰ্টমেণ্ট ফালৰ পৰা আমাক চাই আমাৰ ফালে লয় আৰু চাই যাতে কিছু পৰিমাণৰ ব্যৱসায় কৰিব পৰা ধৰণৰ কিবা যদি ব্যৱস্থা কৰিব পাৰে তেতিয়া আমি আশাবাদী আৰু। আপোনাৰ লকডাউনৰ ফলত তোমালোকৰ যথেষ্ট ক্ষতি হৈছে নহয় জানো? ক্ষতিয়ে ক'ব পাৰিব। ইয়াত কিমানমান মানুহে কৰিছে বৰ্তমান? ইয়াত 15-20টামান কাৰখানা চলি আছে আৰু। চলি আছে, কিমানকে বেচা পাৰ কেজি? পাৰ কেজি 10 টকাই হৈ আছে বৰ্তমান লকডাউনৰ ফলত। হয়, কি গাঁও এইখন? সোনপুৰা বুলি, বকলিয়াঘাট। বকলিয়াঘাট সোনপুৰা গাঁও। কি কাৰণে হোৱা নাই, মানে বেচিব পৰা ব্যৱস্থা হোৱা নাই? বন্ধ হোৱাৰ কাৰণে অকণমান মানে অসুবিধা। কিমানকে বেচা কেজি? কেজি 10 টকাকে। 10 টকাকে। কাৰ্বি আংলঙৰ পৰা ৰবিন বৰুৱাৰ ৰিপৰ্ট, অসম টুডে।